নমস্কাৰ, মই তৃষ্ণাই মোৰ বাগিচালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ কিছুমান ফুলৰ টিপছ আৰু কি কি ফুল মোৰ বাগিচাত ফুলি আছে তাকে আজি মই আপোনালোকক দেখুৱাম। যদি ভাল লাগে লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া সকলো ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। বৰ্তমান মোৰ বাগিচাত বহুত বেছি ফুল আছে বুলি মই ক'ব নোখোজোঁ, কিয়নো মই বিক্ৰীৰ বাবে লগাইছিলোঁ আৰু প্ৰায় বিক্ৰী হৈ গ'ল আৰু বৰ্তমান মোৰ ওচৰত খুব কম ফুলেই আছে। কিছুমান ফুলি আছে, কিছুমান মৰহি গৈ আছে। মৰহি শেষ হৈ যোৱাৰ পাছত খুবেই বেয়া লাগে আৰু নতুন ফুল সংগ্ৰহ কৰিব লগা হয়। এখন ডাঙৰ ধুনীয়া বাগিচা পাতিবলৈ বহুত বেছি পইচাও প্ৰয়োজন হয়, কিয়নো ফুলৰ বাগিচা পতা মানেই পইচাৰ খৰচ, পইচা বহুত বেছি ইনভেষ্ট কৰিব লগা হয়। পইচা খৰচ নকৰিলে কেতিয়াও ফুলৰ বাগিচা সুন্দৰভাৱে পাতিব পৰা নাযায়, কাৰণ এটা বেবীৰ দৰে লালন পালন কৰিব লগা হয়। ইয়াক গ্ৰোথ উঠাবৰ কাৰণে, ইয়াক ফুল ফুলাবৰ কাৰণে যত্ন লগতে পইচা খৰচো বহুত বেছি হয়। সেইবাবে সকলোৰে কাৰণে এখন ধুনীয়া ডাঙৰ বাগিচা পতাটো হয়তো সম্ভৱ নহয় সকলো লোকৰ বাবে। এখন ধুনীয়া বাগিচা পাতিবলৈ হ'লে পইচাও বহুত বেছি প্ৰয়োজন হয়, এই কথাটো সকলোৱে জানে। এয়া হৈছে এইটো চাইনিজ হেড প্ৰজাতিৰ এটা ফুল, চাইনিজ কেপ বুলি কয়, চাইনিজ হেড বুলিও কয়। খুব সুন্দৰ এটা ধুনীয়া ফুল, দীঘৰ সময় লং টাইম থকা এটা ধুনীয়া ফুল। পানী ফুলি থকা অৱস্থাত বেছি পানী ঢালিব নালাগে, ডাঙৰ পটটো দিব পাৰে আৰু মাটিটো লগাই দিয়ক। খুব সুন্দৰ এটা শীতকালীন ফুলা এটা ধুনীয়া ফুল চাইনিজ হেড। হালধীয়া ৰঙৰ পাব, গুলপীয়া পাব, ৰঙা পাব। মোৰ ওচৰত বৰ্তমান মই এইবাৰ ৰঙা ৰংটো সংগ্ৰহ কৰিলোঁ। ডাঙৰ পটত এয়া দেখুৱাইছোঁ, ডাঙৰ 12 ইঞ্চ 14 ইঞ্চ পটত লগাই দিলেও হ'ব আৰু ফুলি যোৱাৰ পাছত ইয়াক কলম কৰি দিয়া হ'ব, কলম কৰিব লাগিব আৰু সেই কলম কৰা ডালখিনি পেলাই নিদি ইয়াক পচাই দিয়া হ'ব। যিহেতু প্ৰতিটো ফুলেই পেলাই দিয়া সামগ্ৰী নহয়, তাক আকৌ ডালবিলাক কাটি তাক আকৌ পচাই দিলে তাত বিক্ৰীৰ বাবে আৰু নহয় নতুবা আপোনাৰ বাগিচাত বেছিকৈ ফুল লগাই ৰাখিব পৰা যায়। ডালবোৰ কেতিয়াও পেলাই দিব নালাগে। পাচলিৰ লগতে নানা ৰঙৰ ফুলো কৰা হৈছে। এয়া হৈছে পইনচিটিয়া। পইনচিটিয়াত এইখিনিতে এটা কথা কৈ থওঁ, পইনচিটিয়া ফুলত মিলিবাগ পোকটো বহুত বেছিয়ে আক্ৰমণ কৰে। ইয়াৰ পাতৰ ওলোটা ছাইডত সদায় চেক কৰিব, সদায় লক্ষ্য কৰিব। ইয়াৰ পাতৰ ওলোটা ছাইডেদি বগা বগা যিটো দেখিব সেইখিনি হৈছে মিলিবাগ নামৰ এটা পোক। বহুত মাৰাত্মক পোক হয়, গোটেই গছজোপা ধ্বংস কৰি দিয়ে। সেইবাবে বহু লোকে কয় পইনচিটিয়া ফুল নলগাওঁ, ইয়াত বেমাৰ ধৰি মৰি যায়। কিন্তু সেই বেমাৰটো অতি সহজতে ভাল কৰিব পৰা যায়, মই আগতেই দেখুৱাইছোঁ তাৰ বিষয়ে। আপুনি সদায় ইয়াৰ পাত, যেতিয়া ফুলৰ বাগিচাত আহিব এবাৰ লক্ষ্য কৰিব, পাতটো ওলোটা ছাইডে চাব, তাত বেমাৰ পোকে ধৰিছে নেকি, বগা বগা হৈছে নেকি। তেতিয়া কি কৰিব, যদি কোনো ফাংগিচাইড পাউডাৰ আপোনাৰ ওচৰত নাই, ফাংগিচাইড মেডিচাইন নাই, তেতিয়াহ'লে পটটো লুটিয়াই দি তাত পানী ওলোটা ছাইডে পানীয়ে ধুই দিব লাগে আৰু সেই পানীখিনি এনে এটা স্থানত পেলাব লাগে যাতে আকৌ পুনৰ ফুলগছত আক্ৰমণ কৰিব নোৱাৰে সেই পোকটো। পাতৰ ওলোটা ছাইডটো ধুই দিলেই সেই পোকৰ বীজাণু আপুনি মাৰিবলৈ পাৰিব, কিন্তু সদায় লক্ষ্য কৰিব লাগিব। বেলেগ সকলো ফুলতে মিলিবাগছটো নালাগে, জবা ফুলত লাগে আৰু পইনচিটিয়াত আটাইতকৈ বেছি এই পোকে আক্ৰমণ কৰা দেখা যায়। নিজৰ পাচলি বাগিচাত সদায় অৰ্গেনিক সাৰ প্ৰয়োগ কৰক, স্বাস্থ্যৰ বাবে উত্তম। গোবৰ সাৰ নতুবা কেঁচু সাৰ, কিন্তু যদি সেই সাৰ আপোনাৰ ওচৰত কম আছে তেতিয়াহ'লে মাজে সময়ে NPK দিব পাৰে, 19:19:19। এয়া হৈছে
মাল্টি কালাৰ বুগেনভিলিয়া মোৰ ওচৰত বহুত দিনৰ পৰাই আছে আৰু মই এইবছৰ বহুত বেছি বিক্ৰীৰ বাবে লগাইছিলোঁ। বৰ্তমান বিক্ৰী হৈ গৈছে। খুব ধুনীয়া এটা ধুনীয়া মাল্টি কালাৰ বুগেনভিলিয়া। এই ফুলটো গোটেই বছৰটোতে ফুলি থকা দেখা যায়। যদি ইয়াৰ বিষয়ে টিপছ জানে, ফুলা পাছতে ডালবিলাক কাটি দিয়ক, আকৌ ফুলিব। বছৰটো 3-4 বাৰ এনেদৰে ফুলি থকা দেখা যায় বুগেনভিলিয়া। মাটিত লগাই দিয়ক, পটত লগাই দিয়ক, কোনো কথা নাই। বিভিন্ন ৰঙৰ সংগ্ৰহ কৰক আৰু আপোনাৰ বাগিচা সুন্দৰ কৰি তোলক। ইন্দ্ৰমালতী ফুল মাটিত লগাই দিলে বেছি যত্ন ল'ব নালাগে, সেইবাবে মই এনেদৰে লগাইছিলোঁ। ইন্দ্ৰমালতী বৰ বেছি যত্ন লোৱা ফুল নহয় আৰু বেছি সাৰো প্ৰয়োজন নাই। মই আপোনালোকক আগতেই আগৰ ভিডিঅ'টোত কৈ আহিছোঁ, যদি চাইছে গম পাইছে। বৰ্তমান মোৰ পাচলি বাগিচাত আছে লাই, ওলকবি, বন্ধাকবি, ফুলকবি, বকলি, ধনিয়া, মূলা, বেঙেনা, পিঁয়াজ, নহৰু আৰু খুতুৰা শাক, জিলিমিলি শাক, সকলোখিনি আছে। শীতকালীন আপুনি সহজতে হোৱা ফুল লগাওক। পিটনিয়া, ইন্দ্ৰমালতী খুব সুন্দৰ এটা, বিভিন্ন ৰঙৰ সহজতে সংগ্ৰহ কৰিব পৰা ফুল হৈছে ইন্দ্ৰমালতী। এয়া দেখিছে, ফুল ফুলা পাছত ছাঁ জেগাত ৰাখিলে ইন্দ্ৰমালতী আপুনি বহুত দিনলৈকে সেই ফুলৰ পটটো ৰাখিবলৈ পাৰিব। ফুল ফুলা পাছত ৰ'দত নিদিলেও হয়, ছাঁত যদি ৰাখি দিয়ে তেতিয়া ফুল ফুলা আৰম্ভ কৰাৰ পৰা আপুনি 2 মাহলৈকে ৰাখিবলৈ পাৰিব। 1.5-2 মাহলৈকে ৰাখিব পাৰিব যদি বৰষুণৰ পানী ওপৰত নপৰে। খুব সুন্দৰ সুন্দৰ ফুল শীতকালীন লগাব পৰা যায়। কাৰণ এখন ঘৰত ফুলৰ বাগিচা থকা মানে আপোনাৰ মনো সুন্দৰ হৈ থক এটা সুন্দৰ মনৰ অধিকাৰী হ'ব পৰা যায়। কিয়নো ফুলৰ যত্ন লওঁতে বেলেগ সকলোখিনি দুখ কষ্ট পাহৰি যাব পাৰি। এনেদৰে নানা ৰঙৰ ফুল যদি সম্ভাৰ আপোনাৰ বাগিচাত সজাই তুলিব পাৰে, ঘৰখনো লগতে সুন্দৰ হ'ব আৰু আপোনাৰ মনটো সুন্দৰ হৈ থাকিব আৰু স্বাস্থ্যও সুন্দৰ হৈ থাকিব। যদি এতিয়ালৈকে ঘৰত বাগিচা পতা নাই, কোনোবা বন্ধু বান্ধৱীয়ে নিশ্চয় পাতক আৰু এটা সুন্দৰ মনৰ অধিকাৰী হওক আৰু সুস্বাস্থ্য লাভ কৰক। ইয়াৰ বেলেগ ধৰণৰ এটা পইণ্ট যেতিয়া মই এইবছৰ সংগ্ৰহ কৰিছোঁ। কিন্তু আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুলৰ সম্ভাৰ লৈ, নতুন টিপছ লৈ। ধন্যবাদ, থেংকছ ফৰ ৱাচিং।